নমস্কাৰ, নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনাক স্বাগতম জনাইছোঁ আৰু সকলোকে আজি দিনটোৰ শুভকামনা জ্ঞাপন কৰিছোঁ। আপোনালোকে চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 2021 চনৰ জুলাই মাহৰ 31 তাৰিখ আৰু অসমীয়া শাওণ মাহৰ 14 তাৰিখ। আজি শনিবাৰ, কৃষ্ণা সপ্তমী তিথি আৰু অশ্বিনী নক্ষত্ৰ। আজি জন্ম হ'লে জাতক জাতিকাৰ মেষ ৰাশি, ক্ষত্ৰিয় বৰ্ণ আৰু দেৱগণ হ'ব, আৰু যদি আজি আদ্যা ঋতু হয় তেতিয়া দুশিলা যোগ হ'ব। যাত্ৰাত আজি সন্ধ্যা 6:15 বজালৈকে পূব দিশৰ বাহিৰে আন সকলো দিশলৈকে আপুনি যাত্ৰা কৰিব পাৰিব, সফলতা থাকিব। খাদ্যত আজি তাল, নাৰিকল, তেল, মাছ মাংস আদি নিষিদ্ধ। প্ৰিয় দৰ্শক, ৰাশিফলসমূহ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'বলৈ চেনেলটো ছাবস্ক্রাইব কৰি লওক আৰু নটিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক। লগতে ভিডিঅ'টোত এটা লাইক কৰি ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমাক অনুপ্ৰাণিত কৰক আৰু ভিডিঅ'টো চাই কমেণ্ট কৰিবলৈ নাপাহৰে যেন। আপোনাৰ আজিৰ দিনটো সফল আৰু মংগলময় হ'বৰ বাবে আপোনাৰ আজিৰ শুভ ৰং আৰু শুভ সংখ্যা ব্যৱহাৰ কৰক। আহক এতিয়া আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। কৰ্মক্ষেত্ৰত আজি দীৰ্ঘদিনীয়া কোনো পুৰণা সমস্যা আপুনি সমাধান কৰিব পাৰিব। সম্ভৱস্থলত কৰ্মোন্নতিৰ উচ্চ স্থান আৰু ক্ষমতা লাভৰ শুভ সংবাদ লাভৰ সম্ভাৱনাও অধিক। আপোনাৰ কৰ্মদক্ষতাৰ বাবে আজি উচ্চ পৰ্যায়ৰ বিষয়া অনুগ্ৰহ প্ৰাপ্তিটো আপুনি সুখী হ'ব পাৰিব। কিন্তু অকস্মাত কোনো কাৰণত স্বাস্থ্যত শাৰীৰিকভাৱে আঘাতপ্ৰাপ্ত নহ'বলৈ আপুনি সাৱধানতা ল'ব লাগিব। শিক্ষাৰ্থীয়ে প্ৰচেষ্টাৰ সফলতাত আনন্দিত হ'ব পাৰিব। বিভিন্ন দিশত আপোনাৰ বিদ্যাখ্যাতি বৃদ্ধি পাব। আজি আপোনাৰ নতুন সদবন্ধুৰ সংখ্যাও বাঢ়িব। নিবনুৱাই ভ্ৰমণ কষ্টকৰ হ'লেও বাঞ্ছিত সফলতা লাভ কৰিব পাৰিব। আজি আপোনাৰ অপ্ৰত্যাশিত সৌভাগ্য প্ৰাপ্তিৰ যোগো আছে। প্ৰেমৰ ক্ষেত্ৰত পৰিৱেশত আপোনাৰ সকলো শুভভাৱ অটুট থাকিব যদিও কোনো অবাঞ্ছিত কাৰণত পৰিৱেশ সামান্য সংবেদনশীল হ'ব পাৰে। সকলো ক্ষেত্ৰতে আপোনাৰ আচৰণ আৰু মন্তব্য প্ৰকাশত আপুনি আজি কিছু সাৱধানতা ল'ব লাগিব। গৃহত স্বাস্থ্যজনিত কাৰণত আপোনাৰ ব্যয় বঢ়াৰ আশংকা থাকিব যদিও পাৰিবাৰিক আনন্দও অব্যাহত থাকিব। কোনো অপ্ৰত্যাশিত উৎসৰ পৰা অৰ্থপ্ৰাপ্তিত আপোনাৰ আৰ্থিক স্থিতি উন্নত হ'ব। তৎসত্ত্বেও আজি বাসস্থানৰ বিভিন্ন সমস্যা সমাধানত আপোনাৰ ব্যয় বৃদ্ধিৰ যোগ। বিশেষ কোনো অতিথিৰ আগমন আৰু নতুন বন্ধু লাভত আপুনি আনন্দিত হ'ব পাৰিব। আপোনাৰ আজি মুগা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ বিষ ৰাখিলৈ। স্বাস্থ্যৰ প্ৰতি আপুনি যত্ন ল'ব লাগিব। পুৰণা ৰোগৰ অশান্তি আৰু অকস্মাত হ'ব পৰা যিকোনো প্ৰকাৰ আঘাতৰ পৰা আপুনি সাৱধানতা লোৱা আৱশ্যক, যাতে অৰ্থৰ লগতে আপোনাৰ কৰ্ম নষ্ট নহয়। অৱশ্যে কৰ্মৰ সকলো দিশতে আপুনি সফলতা অব্যাহত ৰাখিব পাৰিব আৰু নিজৰ বাবেও আজি আপুনি যথেষ্ট সময় উলিয়াব পাৰিব। শিক্ষাৰ্থীৰ শাৰীৰিক দুৰ্বলতা অনুভৱ হ'ব যদিও শিক্ষাৰ পৰিৱেশৰ উন্নতি থাকিব। পৰীক্ষা আদিৰ শুভ সংবাদত আপোনাৰ বিদ্যাখ্যাতি লাভ হোৱাৰ পাছতো কোনো কাৰণত সামান্য মানসিক বিষণ্ণতাৰ যোগো দেখা যায়। কিন্তু এনে সংবাদত আপোনাৰ সতেজতা অনুভৱ হ'ব আৰু পৰিয়ালৰ আনন্দও বৃদ্ধি কৰিব পাৰিব। দিনটো উন্নত বুলিয়েই ক'ব পাৰি। প্ৰেমত প্ৰিয় বন্ধুৰ সংগত আপোনাৰ দিনটো উজ্জ্বলতৰ হৈ উঠিব। কিন্তু কোনো তৃতীয় ব্যক্তিৰ অসৎ অভিসন্ধিৰ ফলত পৰস্পৰৰ মাজত নতুন কোনো সমস্যা যাতে মূৰ দাঙি নুঠে তাৰ প্ৰতিও আপুনি সাৱধানতা লোৱা অতি আৱশ্যক হ'ব। বন্ধুৰ সংগত তীৰ্থস্থান আদি দৰ্শন কৰিও আপুনি আজি আনন্দিত হ'ব পাৰিব। গৃহত কোনো মাংগলিক কৰ্ম আয়োজনৰ যোগ। বন্ধু আৰু আত্মীয়ৰ সংগত আপুনি আনন্দিত হ'ব পাৰিব। কোনো ব্যক্তিক আৰ্থিক সহযোগিতাৰ আশ্বাস প্ৰদান কৰি আপুনি নিজে যাতে চিন্তাত নপৰে তাৰ প্ৰতি সাৱধানতা গ্ৰহণ কৰক। অকস্মাত সম্পত্তি সংক্ৰান্তৰ নতুন সমস্যাই যাতে আপোনাৰ চিন্তা বৃদ্ধি কৰাৰ লগতে অৰ্থ ক্ষয় নকৰে তাৰ প্ৰতিও সতৰ্কতা গ্ৰহণ কৰা আৱশ্যক। আপোনাৰ আজি হালধীয়া ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 1 সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ মিথুন ৰাশিলৈ। স্বাস্থ্যৰ প্ৰতি আপুনি যত্ন ল'ব লাগিব। পুৰণা বিষ বেদনা আদিৰ আকস্মিক উত্থান বা অকস্মাত হ'ব পৰা কোনো প্ৰকাৰৰ আঘাতে যাতে আপোনাৰ অৰ্থ আৰু কৰ্ম নষ্ট নকৰে তাৰ প্ৰতি সাৱধানতাৰ আপোনাক প্ৰয়োজন হ'ব। অৱশ্যে সকলো ক্ষেত্ৰতে আপোনাৰ মনোবল অটুট থাকিব আৰু পৰিৱেশত
অতিরিক্ত কৰ্মৰ চাপ থাকিলেও সুখো থাকিব। শিক্ষাৰ্থীয়ে পৰীক্ষাৰ শুভ সংবাদত সুখী হ'ব, কিন্তু উচ্চ শিক্ষা গ্ৰহণৰ ক্ষেত্ৰত আত্মীয়ৰ বিপক্ষে নোযোৱাকৈ এটা স্থিৰ সিদ্ধান্ত গ্ৰহণৰ আপোনাক প্ৰয়োজন হ'ব। আপোনাৰ আকাংক্ষা পূৰণত অভিভাৱকৰ সহযোগিতাই আপোনাক আনন্দ দিব। প্ৰেমত সমস্যাসমূহ সমাধানৰ প্ৰতি থকা আপোনাৰ আগ্ৰহৰ ক্ষেত্ৰত প্ৰিয় বন্ধুৰ পূৰ্ণ সহযোগিতাই আপোনাক উৎসাহিত কৰিব। কিন্তু আজি অৰ্থ আৰু স্বাস্থ্যজনিত কাৰণত আপোনাৰ চিন্তা সামান্য বাঢ়িব পাৰে। কোনো কাৰণত আপোনাৰ ওপৰত আজি আত্মীয়ৰ চাপ বৃদ্ধিৰ আশংকাও আছে। গৃহত বিভিন্ন উৎসৰ পৰা অৰ্থ প্ৰৱাহ অব্যাহত থাকিব, যাৰ ফলত আপোনাৰ আৰ্থিক পৰিৱেশো উন্নত হ'ব। বিশেষ কোনো সামগ্ৰী ক্ৰয় কৰিও আৰ্থিকভাৱে আপুনি লাভৱান হ'ব। কোনো কাৰণত আত্মীয়ৰ লগত যাতে আপোনাৰ বিতৰ্ক আদি নহয় তালৈও আজি আপুনি লক্ষ্য ৰাখিব লাগিব। ইয়াত অবাবত আপোনাৰ মানসিক অশান্তি বৃদ্ধিৰ যোগ আছে। আজি আপুনি জুইৰ পৰাও সাৱধানতা ল'ব লাগিব। আপোনাৰ আজি বগা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু কফি ৰং আৰু 9 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কৰ্কট ৰাশিলৈ। পৰিৱেশত একাধিক কৰ্মৰ চাপ বৃদ্ধি আপোনাৰ মানসিক দুশ্চিন্তা আৰু দুৰ্বলতাৰ কাৰণ হ'ব পাৰে। জ্যেষ্ঠ বিষয়ে কোনো সিদ্ধান্তটো আপোনাৰ অসন্তুষ্টি বৃদ্ধিৰ যোগ, যাৰ ফলত আপোনাৰ শাৰীৰিক আৰু মানসিক স্বাস্থ্যটো ইয়াৰ অশুভ প্ৰভাৱ পৰাৰ আশংকা দেখা যায়। ইয়াৰ বাবে আজি ইতিবাচক চিন্তা বৃদ্ধি কৰাৰ লগতে আপুনি অধিক সংযমী হ'ব লাগিব। শিক্ষাৰ শুভ সংবাদত আনন্দ থকাৰ পিছতো আপোনাৰ অসন্তোষ বৃদ্ধিৰ যোগ, মানসিক উত্তৰণ আৰু বাঞ্ছিত কৃতকাৰ্যতা লাভৰ বাবে আপোনাৰ প্ৰচেষ্টা বৃদ্ধিৰ প্ৰয়োজন আছে। বন্ধুৰ লগত বিবাদ আদি নহ'বলৈ অবাবত প্ৰকাশ পোৱা আপোনাৰ মন্তব্যৰ ওপৰত আজি আপোনাৰ নিয়ন্ত্ৰণৰ প্ৰয়োজন। প্ৰেমত প্ৰিয় বন্ধুৰ সংগত আনন্দ আৰু গতিশীলতা অব্যাহত থাকিব। সমস্যাসমূহ সমাধানৰ প্ৰতি আজি পৰস্পৰৰ মাজত আগ্ৰহো বৃদ্ধি পাব। কোনো কাৰণত বন্ধুৰ ওপৰত আপোনাৰ অসন্তোষ বৃদ্ধিও আজি আপোনাৰ অশান্তিৰ কাৰণ হ'ব পাৰে। আত্মীয় চাপ বৃদ্ধিও আপোনাৰ চিন্তাৰ প্ৰধান কাৰণ হোৱাৰ আশংকা আছে। গৃহত দূৰৰ কোনো আত্মীয়ৰ শুভ সংবাদত আনন্দ বাঢ়িব। কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তিৰ যোগো আছে, কিন্তু আজি বিভিন্ন দিশত আপোনাৰ ব্যয় বৃদ্ধিৰ যোগো আছে। হ'লেও একাধিক আৰ্থিক সমস্যা সমাধান কৰি আপুনি সুখ অনুভৱ কৰিব পাৰিব। ভূমি বাহন আদিৰ নতুন সমস্যাই আত্মীয়ৰ লগত বিবাদ আদি নকৰিবলৈও আপুনি সাৱধানতা লোৱা আৱশ্যক। আজি আপুনি জুইৰ পৰাও অধিক সাৱধান হ'ব লাগিব। আপোনাৰ আজি বগা ৰং আৰু 4 সংখ্যা অধিক শুভ থাকিব আৰু কফি ৰং আৰু 1 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ সিংহ ৰাশিলৈ। পুৰণা ৰোগৰ আকস্মিক উত্থান আৰু কোনো আকস্মিক আঘাতে যাতে আপোনাৰ অৰ্থ আৰু কৰ্ম নষ্ট নকৰে তাৰ বাবে আপোনাক যত্নৰ প্ৰয়োজন। কিন্তু কৰ্মৰ পৰিৱেশ আপোনাৰ সপক্ষেই থাকিব আৰু সকলো দিশতে আপোনাৰ নিয়ন্ত্ৰণ আৰু সফলতাও অব্যাহত ৰাখিব পাৰিব। আজি পৰিৱেশত অপ্ৰত্যাশিতভাৱে আপোনাৰ অৰ্থপ্ৰাপ্তিৰ যোগো আছে। শিক্ষাৰ ক্ষেত্ৰত আপোনাৰ কৃতকাৰ্যতা অব্যাহত থকাৰ পিছতো আপুনি আত্মীয়ৰ দ্বাৰা পূৰ্বতে কৰা কোনো ভুলৰ বাবে সমালোচিত হোৱাৰ আশংকা আছে। কিন্তু আপোনাৰ বোধগম্যতা আৰু জ্ঞানৰ জৰিয়তে এনে সমস্যাৰ মুখামুখি হোৱাৰ লগতে আপুনি সমাধানো কৰিব পাৰিব। দিনটো আচলতে ভাল বুলিয়েই ক'ব পাৰি। প্ৰেমত গতিশীলতা অব্যাহত থাকিব। বন্ধুৰ সংগত আনন্দ থাকিব। কিন্তু কোনো নতুন পৰিৱেশিক সমস্যাই অবাবত আপোনাৰ চিন্তা বৃদ্ধি কৰাৰ আশংকা দেখা যায়। হ'লেও দিনটো ভাল বুলি ক'ব পাৰি। গৃহত কোনো দূৰৰ আত্মীয়ৰ আগমনত আপুনি আনন্দিত হ'ব পাৰিব। গৃহত কোনো মাংগলিক কৰ্ম আয়োজনৰ যোগো আছে। সন্তানৰ পৰা পাৰিবাৰিক আনন্দ বৃদ্ধিৰ লগতে সমাজত আপোনাৰ মানুহ বাঢ়িব। আজি বিভিন্ন দিশত আপোনাৰ ব্যয় বাঢ়িব যদিও আপোনাৰ অৰ্থ সমস্যা অনুভৱ নহ'ব। কোনো বন্ধুক আৰ্থিক সহযোগিতা প্ৰদান কৰি আপুনি সুখ অনুভৱ কৰিব পাৰিব। আপোনাৰ আজি মুগা ৰং আৰু 4 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কন্যা ৰাশিলৈ। স্বাস্থ্যত সামান্য পৰিৱেশিক অশান্তি থাকিলেও আপোনাৰ মনোবল অটুট থাকিব। কিন্তু অকস্মাত হ'ব পৰা কোনো প্ৰকাৰ আঘাতে যাতে আপোনাৰ কৰ্ম নষ্ট নকৰে তাৰ প্ৰতি সাৱধানতা লওক। কৰ্মৰ সকলো দিশতে আপোনাৰ নিয়ন্ত্ৰণ অব্যাহত ৰাখিব পাৰিব যদিও কোনো অবাঞ্ছিত সংবাদে অকস্মাত আপোনাৰ কৰ্ম পৰিৱৰ্তন কৰাৰ আশংকাও দেখা যায়। শিক্ষাৰ পৰিৱেশত আপোনাৰ সফলতাৰ সংবাদে আনন্দ বৃদ্ধি কৰাৰ পাছতো কোনো কাৰণত আপোনাৰ মনত বিষণ্ণতাৰ দুখ, এনে কাৰণত আত্মীয়ৰ দ্বাৰা সমালোচিত হৈ যাতে তৰ্ক বিতৰ্কত লিপ্ত নহয় তাৰ বাবে আপোনাৰ সংযমৰ ওপৰত নিয়ন্ত্ৰণ ৰখা অতি প্ৰয়োজন। প্ৰেমৰ পৰিৱেশ উন্নত, ভাৱপূৰ্ণতা, গভীৰতা আৰু গতিশীলতা অব্যাহত থাকিব।
আজি আপোনাৰ মন্তব্য প্ৰকাশ আৰু আচৰণ কিছু সংশোধিত কৰি পৰিৱেশ শ্ৰেষ্ঠতম কৰি গঢ়ি তুলিব পাৰিব। সংগপ্ৰাপ্তিত আনন্দ থাকিব। গৃহত কোনো মাংগলিক কৰ্মত অংশগ্ৰহণৰ বাবে আপুনি চমু ভ্ৰমণৰ আঁচনি ল'ব পাৰে। আপোনাৰ পত্নী বা পতিৰ স্বাস্থ্যৰ বাবে সামান্য অৰ্থ ব্যয় কৰিব লগাও হ'ব পাৰে। সন্তান আৰু গৃহপালিত প্ৰাণীৰ স্বাস্থ্যৰ প্ৰতিও আজি আপোনাৰ অধিক মনোযোগৰ আৱশ্যক। আপোনাৰ আজি নীলা ৰং আৰু 5 সংখ্যা অধিক শুভ থাকিব আৰু কফি ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ তুলা ৰাশিলৈ। কৰ্মৰ পৰিৱেশত একাধিক অতিৰিক্ত কৰ্মই আপোনাৰ ওপৰত অতিৰিক্ত চাপ দিয়াৰ আশংকা দেখা যায়, কিন্তু পৰিৱেশ আপোনাৰ সপক্ষেই থাকিব আৰু সকলো দিশতে আপোনাৰ নিয়ন্ত্ৰণো অব্যাহত ৰাখিব পাৰিব। কিন্তু আজি আপোনাৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বাঢ়িব। আজি স্বাস্থ্যৰ প্ৰতিও আপোনাক যত্নৰ আৱশ্যক। শিক্ষাত পোৱা কৃতকাৰ্যতাই আপোনাৰ সন্মুখত অনেক উন্নত পথ উন্মোচিত কৰিব। সিদ্ধান্ত গ্ৰহণৰ ক্ষেত্ৰত কোনো এটা পথ অনুসৰণৰ বাবে অভিভাৱকৰ সিদ্ধান্ত আজি শুদ্ধ থাকিব, যাক আপুনি অৱজ্ঞা কৰা অনুচিত। আজি আপোনাৰ সৎবন্ধুৰ সংখ্যা বাঢ়িব। প্ৰেমত আজিৰ দিনটো আপুনি এটা শ্ৰেষ্ঠতম দিন হিচাপে পৰিৱৰ্তন কৰিব পাৰে। মাথো আপোনাৰ বাক্য বিনিময় আৰু আচৰণত কিছু সংশোধন অনাৰ প্ৰয়োজন হ'ব। বাঞ্ছিত স্থান আৰু মান লাভ কৰি আপুনি আনন্দিত হ'ব পাৰিব। গৃহত আৰ্থিক উন্নতিৰ নতুন পথৰ সন্ধান লাভ কৰি উৎসাহিত হ'ব। বিভিন্ন উৎসৰ পৰা আৰ্থিক উন্নতি অব্যাহত থাকিব। আত্মীয়ৰ মাংগলিক কৰ্মত অংশগ্ৰহণৰ বাবে আপুনি আজি প্ৰতিশ্ৰুতিবদ্ধ হ'ব পাৰে, কিন্তু কোনো সামগ্ৰী ক্ৰয়ৰ ক্ষেত্ৰত অসৎ ব্যক্তিৰ দ্বাৰা যাতে আপুনি আজি প্ৰবঞ্চিত নহয় তালৈ লক্ষ্য ৰখা আৱশ্যক। আপোনাৰ আজি বগা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ বেছিক ৰাখিলৈ। কৰ্মৰ পৰিৱেশত আপোনাৰ দক্ষতা প্ৰদৰ্শনৰ বাবে আৰু জ্যেষ্ঠ বিষয়াৰ মনোযোগ আকৰ্ষণ কৰিবৰ বাবে একাধিক সুযোগ আজি আপোনাৰ হাতলৈ আহিব। স্বাস্থ্যৰ উন্নতিত আপোনাৰ মনোবল বাঢ়িব। সকলো দিশতে সফলতা লাভ কৰি আপুনি আজি শত্ৰুৰ পৰাও প্ৰশংসিত হ'ব, কিন্তু আজি আপোনাৰ শাৰীৰিক পৰিশ্ৰম বাঢ়িব। শিক্ষাৰ্থীয়ে প্ৰতিযোগিতামূলক ক্ষেত্ৰত প্ৰচেষ্টাৰ সফলতাত আনন্দিত হ'ব পাৰিব। শুভ সংবাদ লাভ আপোনাৰ উচ্চ শিক্ষা গ্ৰহণত আশা পূৰণৰ যোগ। প্ৰেমত এটা অতি আনন্দৰ দিন হ'ব। পৰিৱেশ আনন্দেৰে আৰম্ভ হ'ব আৰু বিশেষ প্ৰতিশ্ৰুতিৰে দিনটো অন্ত পৰাৰ যোগ আছে। প্ৰিয় বন্ধুৰ সংগত তীৰ্থস্থান আদি দৰ্শন কৰিও আপুনি সুখী হ'ব পাৰিব। সমস্যাসমূহ সমাধানৰ আলোচনাই আজি অগ্ৰগতি পাব, কিন্তু কোনো কাৰণত আজি অৰ্থ চিন্তাই আপোনাক সামান্য আমনি কৰিব পাৰে। গৃহত আজি ভূমি বাহন আদিৰ সমস্যা সমাধান কৰিব পাৰিব, যদিও ইয়াত আপোনাৰ অধিক অৰ্থ ব্যয়ৰ আশংকা থাকিব। গৃহত কোনো মাংগলিক কৰ্ম আয়োজনৰ যোগো আছে। বিশেষ কোনো অতিথিৰ আগমনত আপোনাৰ আনন্দ বৃদ্ধি পাব। আপুনি এটা ভাল দিন পাব। আপোনাৰ আজি কফি ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 1 সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ ধনুৰাশিলৈ। স্বাস্থ্যৰ প্ৰতি আপুনি যত্ন ল'ব লাগিব যাতে কোনো প্ৰকাৰ আঘাতে আপোনাৰ অৰ্থ নষ্ট নকৰে। শাৰীৰিক দুৰ্বলতা অনুভৱ হ'লেও কৰ্মক্ষেত্ৰত সকলো দিশতে আপুনি নিয়ন্ত্ৰণ অব্যাহত ৰাখিব পাৰিব, কিন্তু আজি আপোনাৰ শাৰীৰিক পৰিশ্ৰমৰ লগতে ব্যস্ততাও বাঢ়িব, কিন্তু আপোনাৰ মনত সুখো থাকিব। শিক্ষাত কোনো প্ৰতিযোগিতামূলক ক্ষেত্ৰত কৃতকাৰ্যতাই আপোনাক আনন্দ দিব। স্থান আৰু মান লাভতো আপুনি সুখী হ'ব পাৰিব, তথাপিও কোনো কাৰণত আপোনাৰ মনত বিষণ্ণতাৰ যোগ। সৎবন্ধুৰ সংগত সময় অতিবাহিত কৰি আপুনি সুখী হ'ব পাৰিব। প্ৰেমত এটা অতি উন্নত দিন পাব। যদিও স্বাস্থ্য আপোনাৰ সামান্য দুৰ্বল, তথাপিও প্ৰিয় বন্ধুৰ সংগত আপুনি আনন্দিত হ'ব পাৰিব, কিন্তু আজি কোনো কাৰণত আপোনাক অৰ্থ চিন্তাই আমনি কৰাৰ আশংকা দেখা যায়। গৃহত অকস্মাত সম্পত্তি সংক্ৰান্ত সমস্যাৰ উদ্ভৱে যাতে আপোনাৰ সঞ্চিত ধন ব্যয় নকৰে তাৰ প্ৰতি সাৱধানতা লওক। কোনো অপ্ৰয়োজনীয় সামগ্ৰী ক্ৰয়ত অৰ্থ ক্ষয় নহ'বলৈও আপুনি অধিক যত্ন ল'ব লাগিব। কোনো অতিথিৰ আগমনত আপোনাৰ চমু ভ্ৰমণ বাতিল কৰিব লগা হ'ব পাৰে, হ'লেও পাৰিবাৰিক সুখত আপুনি সুখী হ'ব পাৰিব। আপোনাৰ আজি নীলা ৰং আৰু 4 সংখ্যা অধিক শুভ থাকিব আৰু কফি ৰং আৰু 1 সংখ্যা অধিক শুভ হ'ব। এবাৰ আহোঁ মকৰ ৰাশিলৈ। স্বাস্থ্যত পুৰণা বিষ বেদনা আৰু অকস্মাত হ'ব পৰা কোনো প্ৰকাৰৰ আকস্মিক আঘাতে যাতে আপোনাৰ কৰ্ম আৰু অৰ্থ নষ্ট নকৰে তাৰ প্ৰতি আপোনাক সাৱধানতাৰ প্ৰয়োজন, কিন্তু কৰ্মৰ পৰিৱেশ আপোনাৰ সপক্ষেই থাকিব আৰু সকলো দিশতে
সহকর্মী বন্ধুৰ সহযোগিতায়ো আপোনাক উপকৃত কৰিব। শিক্ষাত থকা আপোনাৰ ক্ৰমোন্নতিয়ে আপোনাৰ জ্ঞান তৃষ্ণাও আজি বৃদ্ধি কৰিব আৰু নতুন সৎবন্ধু তৈয়াৰ কৰাটোই সহায় হ'ব। কিন্তু কোনো প্ৰতিযোগিতামূলক ক্ষেত্ৰত সফলতাৰ বাবে আপোনাৰ অলসতাও আজি আপুনি পৰিত্যাগ কৰাৰ প্ৰয়োজন আছে। প্ৰেমত আজিৰ দিনটো আপুনি শ্ৰেষ্ঠতম দিন হিচাপে গঢ়ি তুলিব পাৰে, মাথো আপোনাৰ আচৰণত সামান্য পৰিৱৰ্তন আনিবলৈ আপুনি যত্ন কৰিব লাগিব। বন্ধুৰ সংগত সুখ থাকিব, কিন্তু কোনো কাৰণত স্বজনৰ বিৰোধিতা আপোনাৰ আজি চিন্তাৰ কাৰণ হ'ব পাৰে। গৃহত কোনো মাংগলিক কৰ্মত অংশগ্ৰহণৰ বাবে কৰা চমু ভ্ৰমণ অতি আনন্দদায়ক হ'ব, কিন্তু আজি আপুনি আপোনাৰ পত্নী বা পতিৰ স্বাস্থ্যৰ বাবেও সামান্য অৰ্থ ব্যয় কৰিব লগা হ'ব পাৰে। সন্তানৰ উন্নতিৰ বাবেও আপোনাৰ আজি ব্যয় বৃদ্ধি হ'ব। আজি আপুনি গৃহত জুইৰ পৰাও অধিক সাৱধানতা লোৱা আৱশ্যক। আপোনাৰ আজি পাতল হালধীয়া ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব আৰু মুগা ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ কুম্ভ ৰাশিলৈ। শাৰীৰিক ক্ৰমোন্নতিয়ে আপোনাক উৎসাহিত কৰিলেও অকস্মাত হ'ব পৰা কোনো প্ৰকাৰ আঘাতৰ পৰা আপুনি সাৱধানতাও ল'ব লাগিব যাতে আপোনাৰ কৰ্ম নষ্ট নহয়। অকস্মাত কোনো সংবাদেও আপোনাৰ কৰ্ম পৰিৱৰ্তন কৰাৰ আশংকা আছে। বিভিন্ন প্ৰকাৰৰ সমস্যা থাকিলেও কৰ্মৰ পৰিৱেশ আপোনাৰ অনুকূলেই থাকিব। শিক্ষাৰ্থীয়ে বাঞ্ছিত স্থান আৰু মান লাভত সুখী হ'ব পাৰিব। পৰিৱেশত আপোনাৰ বিদ্যাখ্যাতি বৃদ্ধি পাব। আজি আপোনাৰ জ্ঞান তৃষ্ণা বৃদ্ধিয়ে নতুন সৎবন্ধু তৈয়াৰ কৰাত সহায় হ'ব, কিন্তু কোনো কাৰণত আপোনাৰ বিষণ্ণতা বৃদ্ধিৰ আশংকাও দেখা যায়। স্বাস্থ্যৰ প্ৰতিও আজি আপোনাক যত্নৰ আৱশ্যক। প্ৰেমত আনন্দ অব্যাহত থাকিব। প্ৰিয় বন্ধুৰ সংগত বাঞ্ছিত স্থান আৰু মান প্ৰাপ্তিৰ আনন্দ লাভৰ যোগো আছে। সমস্যাসমূহ সমাধানৰ প্ৰতি আজি পৰস্পৰৰ আগ্ৰহো বাঢ়িব, কিন্তু কোনো কাৰণত স্বজনৰ বিৰোধিতা আপোনাৰ চিন্তাৰ কাৰণ হ'ব পাৰে। গৃহত বিভিন্ন কাৰণত আপুনি ব্যস্ততাৰে আজি দিনটো অতিক্ৰম কৰিলেও পাৰিবাৰিক আনন্দত আনন্দিত হ'ব পাৰিব। ইয়াৰ মাজতো কোনো সংবাদত আজি পৰিৱেশত সামান্য গম্ভীৰতা অহাৰ আশংকাও দেখা যায়। সন্তানৰ উন্নতিৰ বাবে আজি আপোনাৰ ব্যয় বৃদ্ধি হ'ব পাৰে। কোনো পুণ্যকৰ্মত অংশগ্ৰহণ কৰি আপুনি সুখী হ'ব পাৰিব। আপোনাৰ আজি বগা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু কফি ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। শেষত আহোঁ মীন ৰাশিলৈ। স্বাস্থ্যৰ প্ৰতি আপুনি যত্ন ল'ব লাগিব যাতে আপোনাৰ অৰ্থ ব্যয় নহয়, কিন্তু কৰ্মৰো সকলো দিশতে আপোনাৰ নিয়ন্ত্ৰণ অব্যাহত ৰাখিব পাৰিব। মাথো একাধিক অতিৰিক্ত কৰ্ম সম্পাদনত আপোনাৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বাঢ়িব। অকস্মাত কোনো বিশেষ ব্যক্তিৰ লগত আজি আপোনাৰ সদ্ভাৱ বৃদ্ধিৰ সম্ভাৱনা অধিক। শিক্ষাৰ্থীয়ে কোনো ক্ষেত্ৰত পোৱা কৃতকাৰ্যতাত উচ্চ শিক্ষা গ্ৰহণৰ আশা পূৰণত আনন্দিত হ'ব পাৰিব, কিন্তু অসৎবন্ধুৰ সংগত আপোনাৰ মূল্যৱান সময়ৰ অপব্যৱহাৰ নহ'বলৈও আপুনি যত্ন কৰা আৱশ্যক। অৰ্থপ্ৰাপ্তিত সুখী হ'ব পাৰিব। প্ৰেমৰ ক্ষেত্ৰত কোনো বিশেষ পৰিৱৰ্তন অনুভৱ হ'ব পাৰে, যদিও বন্ধুৰ সংগত আপুনি সুখী হ'ব পাৰিব। কোনো কাৰণত আজি আপোনাৰ ওপৰত আত্মীয়ৰ চাপ বৃদ্ধিৰ আশংকাও আছে। গৃহত অকস্মাত কোনো অপ্ৰত্যাশিত উৎসৰ পৰা অৰ্থপ্ৰাপ্তিত আপোনাৰ আৰ্থিক উন্নতি বৃদ্ধি পাব, কিন্তু আজি বিভিন্ন দিশত আপোনাৰ ব্যয় বৃদ্ধিৰ আশংকাও আছে। কোনো সামগ্ৰী ক্ৰয় কৰি আপুনি আশা পূৰণ কৰিব পাৰিব, কিন্তু ইয়াত অসৎ ব্যক্তিৰ দ্বাৰা আৰ্থিকভাৱে প্ৰতাৰিত নহ'বলৈও আপুনি লক্ষ্য ৰাখিব লাগিব। আজি ভোগ বিলাসতো আপোনাৰ অধিক ধন ব্যয় নহ'বলৈ আপুনি যত্ন লোৱা উচিত। আপোনাৰ আজি মুগা ৰং আৰু 4 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 1 সংখ্যা অধিক অশুভ হ'ব। শেষত নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰৰ ফালৰ পৰা আমি আপোনাক অনুৰোধ কৰোঁ যে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ন'টিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক। তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব। আৰু ইয়াৰ লগতে আজিৰ ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি উঠাত সহযোগ কৰিবলৈ আপোনাক অনুৰোধ জনালোঁ। আৰু ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম। আপোনাৰ আজিৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ। আজিলৈ 12টা ৰাশিৰ দিনদশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক
পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিলোঁ। ধন্যবাদ।